হাই ফ্রেন্ডস, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ এটা ভিডিঅ'। সেই ভিডিঅ'টো হৈছে আপোনাৰ এয়া দেখিছেনে, গজালি ওলোৱা বুটমাহ। এতিয়া কি হয়, আপোনালোক সকলোৱে জানে যে এইদৰে গজালি ওলোৱা বুটমাহ আমাৰ স্বাস্থ্যৰ বাবে বহুত উপকাৰী, কাৰণ গজালি ওলোৱা বুটমাহত আপোনাৰ মিনাৰেলছ, ভিটামিন চি, ডি এইবিলাক পোৱা যায়। আৰু মানে আপোনাৰ কি হয়, এইটো খালে আপোনাৰ স্বাস্থ্যটো বহুত ভাল থাকে। অঁ, এটা কথা ঠিক যে যাৰ হজম শক্তি অলপ কম থাকে তেওঁলোকে ৰেগুলাৰ খোৱাটো উচিত নহয়, সেইটোতো আপোনালোকে গম পায়। তো সপ্তাহত এদিন বা দুদিন খালে হৈ যায়, কিন্তু আপোনাৰ এইটো বহুত স্বাস্থ্যৰ বাবে উপকাৰী বস্তু, গতিকে আমি খাব লাগে, সেইটোতো আমি জানোৱেই। কিন্তু প্ৰথম কথাটো কি হয় যে ইয়াতে মেইন কথাটো হয় যে এইদৰে গজালি ওলোৱাবলৈ অলপমান প্ৰব্লেম হয়, মানে গজালিটো ভালকৈ নোলায়। তো ইয়াৰ এটা সহজ পদ্ধতি আপোনালোকক মই যিটো পদ্ধতিৰে এইদৰে সহজতে উলিয়াইছোঁ, আপোনালোকক সেই পদ্ধতিটো মই দেখুৱাই দিওঁ, যাতে আপোনালোকেও এইদৰে সহজতে ঘৰতে গজালি ওলোৱা বুট মগুমাহ আপোনালোকে খাব পাৰে, আপোনালোকৰ ল'ৰা ছোৱালীক খুৱাব পাৰে। তো তাৰ কাৰণে একেবাৰে সহজ, সেয়া হৈছে আপোনালোকে এইদৰে বুট বা মগুমাহ আপোনালোকে এদিন পানীত তিয়াই ৰাখিব। নেক্সট ডে আপোনালোকে পানীৰ পৰা বুটখিনি উঠাই এনেকুৱা এটা হটকেচ ল'ব। তাৰপিছত আপোনালোকে কি কৰিব, তাতে আপোনালোকে এইখিনি বুটখিনি দি দিব আৰু এখন কাপোৰ এখন দি দিব, যিকোনো এখন কাপোৰ অকণমান গৰম হৈ থকা টাইপ। মই এখন এনেকুৱা এখন কাপোৰ দি দিছিলোঁ। জাষ্ট আপোনালোকে এইদৰে দিব আৰু এখন লগাই থৈ দিব, হৈ গ'ল। এনেকৈ থৈ দিয়াৰ পিছত আপোনালোকে তাৰ পিছদিনা দেখা পাবই, বা যদি ভাবে যে নাই আৰু অলপমান উলিয়াই ভালকৈ উলিয়াই গজালিটো উলিয়াই ভালকৈ খাওঁ, তেতিয়াহ'লে আপোনালোকে আৰু এটা বেলা থৈ দিব পাৰে, ধুনীয়াকৈ এইদৰে ওলাই যাব। তো আজিৰ ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো ভাল পালে প্লিজ লাইক কৰি দিব, আৰু যদি চেনেলটো নতুনকৈ চাইছে প্লিজ ছাবস্ক্রাইব কৰি দিব। আজিলৈ বাই, চি ইউ এগেইন।